প্রিয়ম্বর শকুন্তলা ক'ত আছে গুৰুদেৱ মই মাতি দিছো ৰ'ব নাই নালাগে নালাগে মাতিব মই নিজেই যাম শকুন্তলাৰ কাষলৈ আজি আজি মোৰ মনটো যথেষ্ট উৎফুল্লিত যেন লাগিছে এতিয়ালৈকে লোৱা পাঠদানৰ অন্তত শিষ্যসকলৰ যি পৰীক্ষা লোৱা হ'ল তাত সকলোৱে নিজ নিজ দক্ষতা সুন্দৰভাৱে প্ৰদৰ্শন কৰিছে প্ৰিয়ম্বৰা সঁচাকৈ সঁচাকৈ মনটো আজি মোৰ বৰ ৰঙিয়াল হৈ পৰিছে পিতা পিতা মোক বিচাৰিছিলা তুমি শকুন্তলা ক'ত আছিলা তুমি আজি মোৰ হৰিণা পোৱালিটো গাটো ভাল নহয় গাটো গৰম হৈ আছে খাবলৈ মন কৰা নাই তাইক অকণমান মৰম কৰি আছিলোঁ সৌ গছজোপাৰ তলতে তাই শুই আছে তাইৰ বাবে ঔষধ এপালি গোটোৱাচোন তাই চাগে বৰ কষ্ট পাই আছে নিশ্চয় দিম নহ'লে তাই বৰ কষ্ট পাব নহয় অকল তাই নহয় শকুন্তলা আশ্ৰমৰ প্ৰতিটো জীৱ তৰু তৃণ লতাৰ প্ৰতি আমি যত্ন ল'ব লাগিব তেহে আশ্ৰমৰ পৰিৱেশ সুন্দৰ হৈ থাকিব পিছে এটা কথা শকুন্তলা মই যে তোমাক বিচাৰিছিলোঁ তোমাৰ লগত মোৰ কেইটামান ডাঙৰ কথা আছে কি কথা পিতা আজি বহুদিন হ'ল মই তপস্যালৈ যাব পৰা নাই তুমি কণমানিজনী হৈ থকাৰ বাবে মই যোৱাৰ কথা ভবা নাছিলোঁ লাহে লাহে তুমি ডাঙৰ হ'লাহি বহু কথা কামেই নিজে বুজিব পৰা হ'লা সেয়েহে মই সিদ্ধান্ত লৈছোঁ আই অলপ দিনৰ বাবে মই তপস্যালৈ যাম পৰম পিতা পৰমেশ্বৰৰ এভাগী আশীৰ্বাদ লাভ কৰিব পাৰিলেই মই সোনকালে উভতি আহিম তপস্যা তোমালোকৰ ধৰ্ম পূৰ্বৰ পৰাই তুমি সেইবোৰ পালন কৰি আহিছা তাত মই কি ক'ম পিতা তুমি নহ'লে আশ্ৰমখন শূন্য যেন লাগে কিবা যেন দুখে মোক আৱৰি ধৰে সোনকালে উভতি আহিবা পিতা পিছে আশ্ৰমৰ কথা তুমি চিন্তা কৰিব নালাগে আৰু সকলো শিষ্যই ভাগে ভাগে নিজৰ দায়িত্ব পালন কৰিব মই সকলোকে বুজাই দিম প্ৰিয়ম্বদা তুমিও কথাখিনি ভালদৰে শুনা কওক গুৰুদেৱ মই আই শকুন্তলাক কৈ থকা কথাখিনি তুমি নিশ্চয় বুজিছা হয় গুৰুদেৱ তেন্তে পাছৰ কথাখিনি শুনা তোমালোকৰ দায়িত্ব হ'ল কুটিৰৰ এই ফুলনিখন পৰিচৰ্যা কৰা আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল নিজৰ ধৰ্ম নিজৰ কৰ্মৰ প্ৰতি কোনো দিন অৱহেলা নকৰিবা এতিয়ালৈকে মই যিখিনি শিকাইছোঁ সকলো নিয়মিত অভ্যাসন কৰিবা গুৰু সেৱা অতিথি সেৱা নিশ্চয়জনৰ প্ৰতি সহায়ৰ হাত আগবঢ়োৱাৰ ক্ষেত্ৰত কোনো কাৰণত কৃপণালি নকৰিবা আৰু শুনা তোমালোক কেতিয়া ভৰ যৌৱন এই বয়স অতি স্পৰ্শকাতৰ বাহিৰৰ ভিতৰৰ অনেক শত্ৰুৱে তোমালোকক ধাৰাশায়ী কৰিবলৈ বিচাৰি ফুৰিব বাহিৰৰ শত্ৰুক পৰাভূত কৰিব পাৰিলেও ভিতৰৰ শত্ৰুক পৰাভূত কৰাটো যথেষ্ট কঠিন সদায় বিবেকৰ দ্বাৰা পৰিচালিত হ'বলৈ চেষ্টা কৰিবা কোনো কাৰণত ঈৰ্ষা হিংসাৰ আশ্ৰয় নল'বা আবেগৰ বশৱৰ্তী হৈ বিবেকক নোসোধাকৈ কোনো কৰ্ম নকৰিবা তোমালোক হলা ঋষি কন্যা আশ্ৰমৰ সৌন্দৰ্য আশ্ৰমৰ শোভা এই সৌন্দৰ্য যাতে ম্লান নপৰে তালৈ সদা সতৰ্ক থাকিবা আৰু প্ৰিয়ম্বৰা শকুন্তলাৰ সকলো দায়িত্ব মই তোমাক দিলোঁ তাইক ভালকৈ চকু দিবা মই কালিলৈ পুৱাই তপস্যাৰ বাবে যাত্ৰা কৰিম হৰি ওম হৰি ওম হৰি ওম প্ৰণাম পিতা